আপুনি বিপি টেবলেট খায় নেকি খুৰা? আগতে অলপ চলপ খাইছিলোঁ। ৰেগুলাৰ খায় নে মাজে মাজে খায়? কেতিয়াবা কেতিয়াবা খাইছিলোঁ। আজি খাইছিলে নে? আজি পুৱা মাজনী আজি খাইছিলোঁ নে? আজি অকমান বিপিটো বেছি আছে, ভয় কৰি আছে নেকি আপুনি? অলপতো ভয় লাগিব দিয়া। ভয় নকৰিব, ভাল পাই যাব আপুনি। দেউতা কালিতকৈ অকণমান ভাল পাইছানে? অকণমান কমিছে মাজনী। এই বেজীটোতে যে দিলে, বেজীটো দিয়াৰ পৰা অলপ কমিছে ৰ'বা। আৰু ভাল পাবা দিয়া। বুজিছা মাজনী? দেউতা ছাৰজনে কালি ইমান ধুনীয়াকৈ চাইছে, মই একো ক'ব লগাই হোৱা নাই। বৰ ভাল দেই, বৰ সাহসটো অকণমান আহিছে মোৰ। ময়ো কথা পাতি চাইছোঁ, বহুত ভাল ছাৰজন। ভাল ছাৰ, ভাল। মোৰ এইবাৰ দৃঢ় বিশ্বাস হৈছে মাজনী, এইবাৰ মই ভালকৈ খোজকাঢ়িব পাৰিম সুস্থ হৈ, বৰ ভালকৈ পাৰিম। হয় দেউতা, মোৰো তেনেকুৱাই লাগিছে। ছাৰজনে তোমাৰ কথা বহুত ভালদৰে বুজাই দিছে। খুৰা বলক, আমি আপোনাক অপাৰেশ্যনৰ কাৰণে লৈ যাম এতিয়া। আপুনি অকণমানো ভয় নকৰিব দিয়ক, আমি সকলো আপোনাৰ লগত আছোঁ। বুজি পাইছে নহয়? আপুনি একো চিন্তা নকৰিব। খুৰা ভাল পাইছেনে অলপ? যোৱাকালি অপাৰেশ্যনৰ আগতকৈ অকণমান ভাল পাইছোঁ এতিয়া। তথাপি বিষটো আছেও মাজনী। কোনখিনিত বিষাই আছে আপোনাৰ? আঁঠুতে বিষাই আছে। এইখিনি আপোনাৰ অপাৰেশ্যনৰ বিষ, সেইকাৰণে বিষাই আছে। লাহে লাহে কমি যাব দিয়ক আপোনাৰ। কিবা খাইছেনে আপুনি? ৰাতিপুৱা একাপ চাহ খাইছিলোঁ। চাহ খালে নহ'ব নহয়, দাঁতকে কিবা খাব লাগিব। ৰাতিপুৱা ছুপাৰিণ্টেণ্ডেণ্ট ছাৰে আহিছিল, অলপ কিবা দাঁতটো খাব দিছিলে, অলপ খিচাৰি বনাই আনিছোঁ। ভালেই হ'ল দিয়কচোন, ময়ে খুৱাই দিওঁ, মেডিচিনো পাব নহয় তাৰে পিছত। হ'ব দিয়া। খাব লাগিব নহয় অলপ, নহ'লে কেনেকৈ ভাল পাব? অলপমান আৰু খাব লাগিব, অলপ খাওক আৰু। এতিয়া মই আপোনাক ঔষধ দিম হা, খাব লাগিব কিন্তু। এতিয়া আপুনি অলপ ৰেষ্ট লৈ লওক, অলপ পিছত জাজৰীয়া ছাৰ আহি আছে, আপোনাক আজি খোজ কৰাব ছাৰে। ঠিক আছে দিয়া। ছাৰ নমস্কাৰ। নমস্কাৰ। ভাল ছাৰ, বহুতখিনি ভাল পাইছোঁ, কিন্তু অলপ বিষটো মানে
অলপ বাকী এনেই আচল বিষটো কমি গৈছে, কিন্তু অলপ পেইন আছে আৰু। এইটো থাকিব, অপাৰেশ্যনৰ বিষ থাকিব, হয়। এসপ্তাহ দিগদাৰ দিব আপোনাক, লাহে লাহে বিষটো কমি থাকিব, ঠিক আছে? হয়। পাতক, ভৰি পাতক, একদম আগুৱাই হওক। এইটো প্ৰেছ দিব পাৰিম ন? একদম 100%। গুড।